ভাবি যাব এটো লৈ যাব না লিজা লিজা তো কোন জানে এটো লি হ্যালো এভরিওয়ান আসসালামু আলাইকুম আগৰ আপোনালোক সকলোৱে ভালে আছে এটা সেহিৰ সময় আম্মা আৰু ৰোজা নাৰাখে মানে আম্মা ৰাখিব নোৱাৰে চাকলে ভাগিব লগিয়া হৈ গ'ল আম্মা আজি যে পোলাও বনাইছিলোঁ বহুত ধুনীয়া হৈছিলে এইয়া চাওকচোন এইখিনি অকণমান আছিলে মানে আমি আৰু ইফতাৰি কৰি ইমান বেছি নাখালোঁ খাব নোৱাৰিলোঁ আৰু এয়া চিকেন বনাইছিলোঁ বিস্মিল্লা এয়া চিকেন বনাইছিলোঁ চিকেন আছে হেল্ল' উজাও সদায় এনেকুৱা হৈ যায় সাৰ নাপালোঁ মানে কি জানেনে আৰু এটা বজাত খোলে তিনিটা বজাত কৰ সাৰ খত সাৰ পাওঁ মানে গভীৰ নিদ্ৰা টোপনি অহাৰ লগে লগে পটককৈতো ভাঙি নাযায় ন তেনেকৈ মানে মিউজাৰ কাৰণে সেই মিউজাৰ এপেচাত পাইখানা ৰখি থাকিব লাগিব মানুহ চাৰে তিনিটা বজাত আৰু ইমান নাক বজাৰ শুই থাকে নে কিছুমানে চাগে ভাত খালে আৰু মই বাচন চাচন মানে যিবিলাক বহুত বাচন লগাই আছিলোঁ না সেইবিলাক মাজে মাজে থৈছিলে শুকুৱাবিলাক সোমাই দিলোঁ ঢাকত সোমাই লৈছে মই খানা খাই থকাৰ কাৰণে থাকিব পৰা নাই মানে কেনেকৈ ইয়াতে উঠিলে প্লাষ্টিকখন ফালি দিব হাই এভৰিৱান হেৰি কৰি উঠিলোঁ আৰু নামাজ পঢ়িলোঁ এইফালে মিউজাই মোক ইয়াতে নামাজ পঢ়াৰ ৰুমত ৰখি আছে বেটি পিছফালে ই মানে আমি ছোৱালী বুলি ভাবিছিলোঁ সেইকাৰণে বেটি বেটি পোৱা যায় থাকে মই ল'ৰা হয় এতিয়া এতিয়া আমাৰ মিউজাৰ কাৰণে ছোৱালী চাব লাগিব ন বুপু আহ আমাৰ লগত আহ আমাৰ যাব আহ আহ আমি যাব তাতে আহ চাব দৌৰি দৌৰি আহিব ৰ'ব আহ আহ বুপু আহ আমি যাওঁ এয়া এতে কৈ যাবি এতে শুবি এতে শুবি মোৰ শুনা অ এতে শুব ইয়া এতে শুব নালাগে বল তাতে বল আহ এতে কিবা মানে যেতি যেতি ওলাব ই খাই দিব বহুত ভয় লাগে আহ আহ মামীৰ লগত বল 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 মামীৰ লগত বল ধুনু বলা বলা মামীৰ লগত বলা মামীৰ লগত যোৱাকালি আমাৰ লগতে শুই আছিলে ৰাতি এতিয়া আমি চেহেৰি কৰিব উঠিলোঁ যে উঠি গ'ল এয়া এয়া পাপা মামী পাপা লৈ যাবি যাব এইটো লৈ যাব নালাগে আমি লৈ যাম হাই এভৰিৱান সময় পাইছিলে এতিয়া চাৰে চাৰিটামান আৰু আজি দিনটো ভিডিঅ' শ্বুট কৰা নাই বতৰটো সেমেকা সেমেকা আমি আজি কাম বন একো কৰা নাই একো বনোৱা মিলাও নাই ইফতাৰি বুলি কিবা কিবি অকণমান বনাম বৰা চাউল তেনেকৈ বহুত ভাজি খাই দিম আৰু আম্মাহঁত এতিয়া যাব ওলাইছে এয়া এইফালে এজলিনা মানে আম্মাহঁতে চাৰে পাঁচটা ট্ৰেইন আছে ট্ৰেইনত যাব আহোঁতেতো নিপুত হ'ব আছিলে গাড়ী লৈ আকৌ সিও মানে আহিব নোৱাৰে এইফালে আব্বা আকৌ ৰোজা আছে তাৰপিছত অফিচো আছে মই অফিচৰ পৰা আহে চাৰিটামান বজাত তাৰপিছত আৰু ৰোজা বুলি ক'ত ল'ব আহিব তাৰপিছত আৰু মানে সেয়াও চলা নাই চিফুংখন চলা নাই চিফুংখন চলিলেতো তিনিটা চাৰে তিনিটা মানতে যাব পাৰিলোঁ চিফুংখন চলিলে কিন্তু চিফুঙো চলা নাই সেইকাৰণে এতিয়া ৰখি থাকিবলগীয়া হৈছে পেছেঞ্জাৰলৈকে এইফালে লিজা লিজাটো কোন জানে এইটো লিলিমাহীহঁতৰ যাবি নানীৰ লগত যাবি পাতলা আছে হাগাৰ ভৰিতে খাওঁ কি কৈ আছা এ যাবি বুলি গম পাইছি মাই এ গম পাবই ইয়াৰ কাৰো কাৰণে মন নাই খাবা গেছি আপোনাৰ হ'লনে কিবা গেম চেম খেলা খেলি পোন্ধৰ দিনৰ ফুল ফাই দিয়া ফাইদা উঠাইছে ফাই দিয়া ন চৰি ফাইদা চাওঁ ৰোজাৰ মাউত কোনে লিপষ্টিক লগাইছে চাওঁ হে আহি কেনে এদিন দুদিন থাকে আহি মানে গ'লে বেয়াহে লাগে নাহাই ভাল তাতকৈ ময়ো যাব নোৱাৰোঁ এতিয়া বতৰ আজি পূৰা সেমেকা কি মা নালাগে দিয়া আজি ইফতাৰিত বিশেষ একো নবনালোঁ আমাৰ ঘৰৰ পৰা ধনিয়া পাত নৰসিংহৰ পাত এইবিলাক আনিছিলে যে মই ভাবিছোঁ বেয়া হৈ যোৱাতকৈ পকৰি খাব মন যায় আছিলে তেনেকৈ সেইকাৰণে এনেকৈ নৰসিংহ ধনিয়া পাত মিলাই পকৰি বনাই দিলোঁ তাৰপিছত আমাৰ ঘৰৰ পৰা বৰা চাউল দি পঠাইছিলে ন সেই বৰা চাউল অকণমান সিজালোঁ আৰু লগতে অকণমান বুট ভাজি আৰু ফল মূলখিনি কাটি তেনেকৈ আজি ইফতাৰি
পৰিলোঁ কাৰণ আমাৰ হাত গ'লে আৰু মানে মন চন একদম বেয়া লাগি গ'ল, একো বনাবকে মন নগ'ল মোৰ, একো নবনাওঁ মানে কি আৰু কিবা কিবিতো যোগাৰ কৰা গৈছে বাৰু আলহামদুলিল্লাহ, যিখিনি খাব পাইছোঁ কিন্তু আৰু বেছি এক্সট্ৰাকৈ যেনেকৈ আপোনালোকৰ ওচৰত ৰেচিপি শ্বেয়াৰ কৰোঁ সেইটো কৰা নহ'ল আৰু। মানে আমাৰ হাত গ'ল থৈ আহি ইফতাৰী বনালোঁ অকণমান, তাৰপিছত আৰু ৰোজা ভাঙি লৈ অকণ ভিডিঅ' এডিটিং কৰিলোঁ, তাৰপিছত আৰু মন বেয়া কাৰণে ভিডিঅ' এডিটিং নকৰিলোৱে, যিমান যি হ'লেও অকণ মনটো বেয়া হ'বই দিয়কচোন ন। এতিয়া 3:10 হ'ল, ভাত পানী বনোৱাই আছে বাৰু, উঠক। 3:10 হ'ল, কি উৎপাত! ৰমজান মাহৰ যেতিয়া আৰম্ভণি হয় মনটো ইমান বেছি কিবা ফূৰ্তি লাগি থাকে, বহুত বেছি ভাল লাগি থাকে ৰোজা চলি থকা দিনকেইটা আৰু। কিন্তু এতিয়া লাহে লাহে সেইটো ৰোজা শেষ হৈ আহিব ধৰিলে মনবিলাক কিবা এতিয়াতে বেয়া বেয়া লগা নিচিনা হৈয়ে আহিছে। আৰু এয়া নেক্সট ডে, আজি ইফতাৰী বনাবৰ কাৰণে অকণমান আগতীয়াকৈ সোমাইছোঁ কাৰণ আপোনালোকৰ লগত কিবা এটা শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। এয়া অনা আছিলে ভকুৱা মাছ আৰু মাছ খাই খাই আমনি লাগি গ'ল কাৰণ এখেতেতো নাখাই এপিছে খাব, বাকী গোটেইবিলাক ময়ে শেষ কৰিব লাগিব। মাছকেইপিছ ভালদৰে গৰম পানীৰে ধুই লৈছোঁ। এতিয়া লৈছোঁ এখন পেন, পেনখনত চিকে পানী দিয়া হৈছে, লগতে সোৱাদ অনুসৰি নিমখ আৰু অকণমান হালধি, মানে আমি যিখিনি মাছ লৈছোঁ আৰু সেই মাছখিনিৰ জোখেৰে নিমখটো লোৱা হৈছিলে। এতিয়া মাছৰ পিচকেইটা দি দিম আৰু প্ৰায় 3-4 মিনিট সময় এটা ছাইড হ'ব দিয়াৰ পিছত নেক্সট যেতিয়া উতল আহিব ন, এনেকৈ উলট পালতকৈ যি যেতিয়ালৈকে পানীখিনি শুহি নাযায় তেতিয়ালৈকে আমি মাছখিনি বঢ়াই ৰাখিম, মানে আল্টিমেটলি মাছখিনি সিজাই লোৱা নিচিনা হৈ গৈছে। আনফালে মাছখিনি সিজিব দি এইফালে লৈছোঁ গ্ৰাইণ্ডাৰৰ ডাঙৰ জাৰটো আৰু দুখন ব্ৰেড। ব্ৰেডখিনি মই হাতেৰে প্ৰথমতে সৰু সৰুকৈ কুটি দিছোঁ কাৰণ গ্ৰাইণ্ডাৰত বেছি মিহি কৰিব গ'লে অকণমান গণ্ডগোল হৈ যাব পাৰে, শুকান শুকান বস্তু যিহেতু, সেইকাৰণে হাতেৰে সৰু সৰুকৈ লৈ ইয়াৰে আমি গুড়ি কৰি ল'ম। আচলতে আমি ব্ৰেড কাম বনাব গৈছোঁ, এনেইতো নৰ্মেলি বজাৰত ব্ৰেড কাম কিনিব পাৰি, কিয়নো পইচা খৰচ কৰোঁ এক্সট্ৰাকৈ ঘৰত, যিহেতু ব্ৰেড আছেই আমাৰ। আৰু এয়া চাওক ইমান ধুনীয়া ব্ৰেড কাম ৰেডি হৈ উঠিছে ঘৰতে, এইখিনি প্লেটত উলিয়াই লৈ ছাইডত ৰাখি দিছোঁ। এতিয়া এখন প্লেট লৈছোঁ, তাত লৈছোঁ অকণমান কৰ্ণফ্লাৱাৰ আৰু লগতে অকণমান ময়দা আৰু তাত দিছোঁ সোৱাদ অনুসৰি, মানে যিমান ময়দা আৰু কৰ্ণফ্লাৱাৰ লৈছোঁ সেইটো হিচাপত অকণমান নিমখ দিছোঁ আৰু এইখিনি ভালদৰে মিলাই লৈ এইটো প্লেটো ছাইডত ৰাখি দিলোঁ। এতিয়া লৈছোঁ এটা বাতি, তাতে এটা কণী ভাঙি দিছোঁ ব্ৰইলাৰৰ কণী, লগতে অকণমান নিমখ আৰু অকণমান জালুকৰ গুড়ি, ব্লেক পেপাৰ, এইখিনি ভালদৰে ফেটি লৈ ছাইডত ৰাখি দিলোঁ। আৰু এয়া মাছখিনি যে আমি বহাই ৰাখিছিলোঁ প্ৰায় 10-12 মিনিট সময় সিজাই লোৱাৰ পিছত মাছখিনি ভালদৰে সিজি গ'ল, এতিয়া প্লেট এখনত উলিয়াই লৈছোঁ আৰু মাছখিনি ধোৱাৰ কোনো প্ৰয়োজন নাই, হা ধুব নালাগে আৰু। এতিয়া এইখিনি আমি যিখিনি মানে কাটা আছে মাছৰ কাঁইটবিলাক বাচিব লাগিব, মানে সৰুৰ পৰা ডাঙৰলৈকে যিমানখিনি কাঁইট আছে আটাইখিনি উলিয়াব লাগিব। আৰু অলপ আগতে যে ক'লোঁ পেটৰ মাছ লৈছোঁ, এইকাৰণে আচলতে পেটৰ মাছ লোৱা হৈছে, পেটৰ মাছত যে কাঁইটটো কম থাকে, সময়ো বেছি নালাগে কাঁইট বাছোতে, যদি পিঠিৰ মাছ হয় অকণমান কাঁইট বেছি থাকে, কিন্তু পিঠিৰ মাছ হ'লে টেষ্টটো বেছি ভাল লাগিব হা। এতিয়া ময়ো অকণমান কাঁইট বাছি দি মই এটা কামতো লাগি থাকিলে নহ'ব, এখেতক আটাইখিনি দায়িত্ব দিলোঁ কাঁইট বাছৰ। কেৰাহীটো গৰম হোৱাত এচামুচ বা দুচামুচৰ জোখেৰে তেল দিছোঁ, প্ৰথমতে দিছোঁ 3টামান কেঁচু জলকীয়া তেলত ফুটাই লৈছোঁ, তাৰ লগে লগে এটা পিঁয়াজ কাটি লৈছিলোঁ মিডিয়াম চাইজৰ, লগতে অকণমান আদা আৰু 2-3 ফুটা নহৰু, এইখিনি আমি গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ব লাগিব। মানে আল্টিমেটলি ক'বলৈ গ'লে মানে এইখিনি কেঁচা কেঁচা যেতিয়ালৈকে ভাৱ এটা নাথাকে ন তেতিয়ালৈকে আমি ভাজি ল'ম। আৰু এইখিনি এনেদৰে 4-5 মিনিট সময় ভাজি লোৱাৰ পিছতে ভাজ খাই গ'ল। এতিয়া গ্ৰাইণ্ডাৰৰ সৰু জাৰটো উলিয়াই লৈছোঁ আৰু এইখিনি আমি এটা যেনেকৈ চাটনি চাটনি বনালে মিহিকৈ পিছোঁ ন তেনেকৈ পিচি ল'ব লাগিব। এতিয়া পিচি লওঁ আদা নহৰু জলকীয়া পেষ্টটো দি লওঁ। এতিয়া দিছোঁ ইয়াতে সোৱাদ অনুসৰি নিমখ, অকণমান জিৰা গুড়ি, অকণমান ধনিয়া গুড়ি, অকণমান গৰম মছলা আৰু অকণমান জলকীয়া গুড়ি, লগতে এখন ব্ৰেড হাতেৰে কুটি কুটি দিছিলোঁ যাতে বাইণ্ডিং কৰোঁতে আমাৰ ভাল হয়, মানে মেৰ খায়। এতিয়া আটাইখিনি আলু পিটিকিলে যেনেকৈ পিটিকো ন ঠিক তেনেকৈ পিটিকি লৈছোঁ যাতে গোটেইখিনি গোটা গোটা হৈ নাথাকে, মিহি হয়, আৰু পিছৰ ফালে ক্লিপটো মোৰ নাই। এতিয়া আপোনালোকক মই বুজাই দিওঁ হা, মই যেনেকৈ কাবাব বনাইছিলোঁ ন এতিয়া ছেম আমি কাবাবৰ নিচিনা শ্বেপ দিম, দি প্ৰথমতে আমি যিখিনি ময়দা আৰু কৰ্ণফ্লাৱাৰ লৈছিলোঁ সেইখিনিত লগাই ল'ম উল্টা পুল্টাকৈ। নেক্সট আমি নেক্সট ষ্টেপটোত লগাম আমি যিখিনি কণীৰ এটা ঘোল বনাইছিলোঁ তাতে ডুবাই দিম,
তাৰপিছত তাৰ পৰা উলাই আনি যিখিনি ব্ৰেড কাম লৈছিলোঁ না ব্ৰেড কামত দি যিখিনি এক্সট্ৰা আছে অকণমান জোকাৰি জোকাৰি দি আটাইকেইটা এনেকৈ ৰেডি কৰাই লৈছিলোঁ নাজানো ক্লিপটো দিলিতে হৈ গ'ল নে মোৰ ক'ত কেনেকৈ হৈ গ'ল মিডিয়ামটো ল' ফ্লেমত ফ্ৰাই কৰি ল'ম আৰু প্ৰথমতে এনেকৈ আমি কাবাবৰ বা কাটলেট বনাইছোঁ আচলতে ফিচ কাটলেট কাটলেটৰ শ্বেপ দি প্ৰথমতে লগাইছিলোঁ ময়দা আৰু যিখিনি কৰ্ণফ্লাৱাৰ তাতে লগাই লৈছিলোঁ উল্টা পুল্টাকৈ ছেকেণ্ড ষ্টেপত আমি কৰিছিলোঁ যে কণীৰ যিটো ঘোল বনাইছিলোঁ তাতে ডুবাই দিছিলোঁ তাৰ পৰা উঠাই আনি যিখিনি ব্ৰেড কাম আছে ব্ৰেড কাম লগাই দিছিলোঁ আৰু এনেকৈ আটাইখিনি ৰেডি কৰাই লৈছিলোঁ আৰু এনেকৈ মিডিয়ামটো ল' ফ্লেমত আমি কাটলেটকেইটা ফ্ৰাই কৰি ল'লোঁ আৰু সঁচাকৈ ফিচ কাটলেট খাবৰ কাৰণে ইমান ভাল লাগে ইয়াতে আপোনালোকে কেঁচা জলকীয়া বা এক্সট্ৰাকৈ কেঁচা পিঁয়াজ লগাই লগাই খাব পাৰে আৰু আপোনালোকৰ ল'ৰা ছোৱালীয়ে যদি মাছ খাব ভাল নাপায় এনেকৈ ফ্ৰাই কৰি দিবচোন খুব ভাল পাব খাই আনফালে কাটলেট ফ্ৰাই কৰি ল'লোঁ আৰু মইতো কৈয়ে থাকোঁ এদিন পোলাও খাওঁ এদিন ৰুটি খাওঁ বা এদিন পৰঠা বনাওঁ আজি এইকাৰণে এনেকৈ পৰঠা বনালোঁ বেলি লোৱাৰ পিছত মাজত ৰিফাইন অইল দিছোঁ দি আৰু এনেকৈ ট্ৰায়েংগলৰ শ্বেপ দিছোঁ মানে দিয়া ট্ৰায়েংগল নহয় আচলতে স্কুৱেৰ শ্বেপ দিছোঁ মোৰ মানে বেলনাখন ভাল নহয় বেলনাটোতো মানে বেলনাবাৰীডাল একদম বেয়া আগৰখনটো ইয়াত যিখনত বেলে সেইখনটো ইমান ওখ আছিলে সেইকাৰণে তাতে মই নেবেলোঁ আৰু এইডাল যে ইমান পাতলা পুতলা মানে চব বস্তু কিনা হয় কিন্তু এইটো বস্তু মানে ধ্যানেই নাহে এবাৰ ল'ব লাগিব মানে ঈদৰ পিছত তেনেকৈ আৰু ইমান যে বেয়া লাগিছে ন ফিছ কাটলেটৰ ৰেচিপিটো মানে ভালকৈ শ্বেয়াৰ কৰাৰ নিচিনা নহ'ল আশা কৰোঁ আপোনালোকে বুজি পাব আৰু বনাবৰ কাৰণে ট্ৰাই কৰিব ৰোজাটো আছে বাৰু ভালেকেইটা সাত নটা ৰোজা আছে আৰু আপোনালোকে বনাব বুলি আশা কৰিছোঁ মই আৰু প্ৰত্যেক দিনাৰ নিচিনাকৈ এখেতে মানে সদায় ফ্ৰিজ কটাৰ দায়িত্বটো লয় আৰু এনেও ৰমজান কাৰণে মানে ৰোজাৰ কাৰণে এনেইতো অফিচ পাঁচটালৈকে থাকে এতিয়া চাৰিটামানতে বা চাৰে তিনিটামানতে চাৰে তিনিটাত নিদিয়ে বাৰু চাৰে চাৰিটা চাৰিটামানতে এখেতক আহিব দিয়ে অফিচৰ পৰা তেনেকৈ টুক তাকে দুয়োজনে মিলি কৰি থাকোঁ কামবিলাক তাৰপিছত বহুতে সুধি থাকে কমেণ্টত মই পাৰ্চনেলি মানে কমেণ্টত ৰিপ্লাই দিওঁ যদিও হয়তো কেতিয়াবা নপঢ়িব পাৰে যে মোৰ শাহুমাক ক'ত থাকে ভিডিঅ'ত কিয় নোলায় এতিয়া কথাটো হ'ল যে মোৰ শাহুমা মানে একেবাৰে সুস্থ নহয় তেওঁ অসুস্থ লগতে তেওঁক আগতে ভিডিঅ'ত দেখাইছিলোঁ মই বাবাটো ভিডিঅ'ত উঠিছিলে বহুতখিনিয়ে উঠিছিলে মানে পূৰা কথা পাতিছিলে কিন্তু শাহুমা গা বেয়া কাৰণে মই ভিডিঅ'ত নেদেখাওঁ কিন্তু মোৰ এনেকুৱা নহয় যে শাহুমাৰ প্ৰব্লেম আছে প্ৰব্লেম বেলেগৰ হয় আৰু ভিডিঅ'ত মই দেখাইছিলোঁ দেখুৱাৰ কাৰণে মানে বেলেগৰ ওচৰত উল্টা পুল্টা বেয়া কাপোৰত থকাত দেখাইছোঁ অমুক তমুককৈ দেখাইছোঁ তেনেকুৱা নানান ধৰণৰ মই কথা শুনিবলগীয়া হৈছিলে আৰু মই মানে কিছুমান কথা ফেচ টু ফেচ কৈ ভাল পাওঁ আৰু কাৰণ মই নিবিচাৰোঁ যে মোক এনে এনে ব্লেম দি থাকক সেইকাৰণে যিকেইটা ভিডিঅ'ত শাহুমা আছিলে পাঁচ ছটা সাতটামানত মই গোটেইকেইটা ভিডিঅ' মই ডিলিট কৰি দিছোঁ সেইবিলাক সেইকাৰণে মই তেওঁক নেদেখাওঁ কিন্তু তেওঁৰ প্ৰতি মোৰ একো বেয়া ভাৱ নাই আৰু মানে প্ৰব্লেম বেলেগৰ হয় এতিয়া মোৰ নিজৰ মা হ'লে কিন্তু মই সেইখিনি প্ৰব্লেম ফেচ কৰিব নালাগিলে হয় কাৰণ আজি মোৰ মা সুস্থই বা অসুস্থই হওক বা ভালেই বা বেয়াই হওক বা বেয়া কাপোৰতে থাকক বা লেতেৰা কাপোৰতে থাকক মোৰ ভাই এনেকৈ নকয় যে তই মোৰ মাইক এনেকৈ এনেকুৱা চিটুৱেশ্যনত নুঠাবি বা এনেকৈ নুঠাবি মোক বেয়া কাপোৰ মানে এটা বেলেগে মিনিঙত কৈছিলে বাৰু মোক এনেকৈ বহুত বহুতৰে আগত কৈ ফুৰিছিলে শুনিছোঁ মই সেইকাৰণে মই ভিডিঅ'কেইটা ডিলিট কৰিবলগীয়া হৈ গৈছে আৰু তেনেকৈ সেইকাৰণে মই তেওঁক দেখুওৱা নহয় কিন্তু বহুত ভাল হয় তেওঁক আলে ভালেই ৰাখক সদায় আৰু আজি ভাবিছোঁ অকণমান ক্ৰীম দি ফ্ৰুট চেলাড বনাই দিওঁ তাৰ কাৰণে আপেল সৰু সৰুকৈ কাটি লৈছোঁ আৰু আপেলৰ বাকলিবিলাক মানে ভাল নালাগে আপেলৰ বাকলি খালে এনেও গেষ্ট্ৰিক হয় বুলি কয় আপোনালোকেও নাখাব আৰু আজিকালি বোলে আঙুৰতো কিবা নানান ধৰণৰ বেমাৰ ওলাইছে তেনেকৈ ভয়ে লগা হৈছে ফ্ৰুটছ খাবও আঙুৰখিনিও ভালকৈ ভিজাই ৰাখি মানে নিমখ পানী দি ধুই লৈছোঁ কোৱাৰ কাৰণে ৰুণাই কৈছিলে চাগে কমেণ্টত তেনেকৈ ইয়াৰ ফ্ৰিজ চেলাডখিনি ৰেডি কৰাই ল'লোঁ আচলতে মিহলোৱা নাই ক্ৰীমৰ লগত কাৰণ অকণমান আজানৰ কাৰণে সময় আছে যে আইঅ' এইফালে মোৰ ফিচ কাটলেটকেইটা চাওকচোন জানো নাখাই সজাহে ৰাখিম ইমান বেছি ধুনীয়া হৈছিলে কথাটো হ'ল যে আপোনালোকে সুধি আছিলে যে বা ঈদৰ কাপোৰ ল'লেনে ঈদৰ কাপোৰ ল'লেনে ঈদৰ কাপোৰ লোৱা হৈ গ'ল বাৰু ফ্ৰাইডে লৈ গৈছিলোঁ আমি বজাৰলৈকে ফ্ৰাইডে নহয় চৰি ছেটাৰ থাৰ্ছডে গৈছিলোঁ আমি বজাৰলৈকে দুযোৰকে লোৱা হৈ গ'ল চিলাব দিছোঁ আৰু নেক্সট আজিটো ভিডিঅ'টো দিয়া হ'লে বাৰু কাইলৈ ভিডিঅ' দিম ঈদৰ কাপোৰ আপোনালোকক দেখাম হা সেইকাৰণে ভাবিছোঁ পিছতে মিহলাই ল'ম আৰু ভাবিছোঁ এয়া টেবুলখন ৰেডি কৰাই লওঁ আৰু ইফতাৰিত লাহে লাহে মাজতে ফেচবুকতো পাইছিলোঁ পোষ্ট এটা ফাৰ্ষ্ট ইফতাৰিত ইমান যোগাৰ লাহে লাহে কমি কমি আহে আচলতে বনাই মানুহ আমনি নাপায় কিন্তু খাই আমনি পোৱাৰ নিচিনা হৈ যায় খাবই মন নোযোৱা হৈ যায় পিছলৈকে আৰু যিসকলেতো ৰোজা ৰাখে জানে ইফতাৰিত পানী আৰু হেজেল হোৱাৰ পিছতে কি যে ভাগৰ লাগে কিন্তু মোৰো সেই ভাগৰ লাগে মই আকৌ ভজা পোৰাখিনি খাই বাকী পোলাও চোলাও সেইবিলাক বনাওঁ যদিও ইমান বেছি নাখাওঁ আৰু আজিও ইফতাৰিত চিম্পলে বনাইছোঁ ক'লোৱে নহয় বনাই আমনি নালাগে পিছলৈকে খাবই মন নোযোৱা হৈ যায়
তাৰপিছত এখন প্লেট দিছিলে আমাৰ মাহীহঁতৰ মানে হাজবেণ্ডৰ মাহী আমাৰ ঘৰৰ ওচৰতে থাকে যিহেতু মাহীয়ে প্লেট দিছিলে আৰু এয়া মই যে বনালোঁ পৰঠা ফিছ কাটে লগতে ফ্ৰিজ কাটিলোঁ আৰু বুট ভাজা তেনেকৈ আৰু অৰেঞ্জ জুচ ল'লোঁ এইখিনিয়ে আজিলে আছিলে ইফতাৰত মানে আমাৰ চলি থাকোঁতে মোক আৰু জ্বলা জ্বলাকৈ খোৱাত লাগিছে মাংস কেনেকুৱা আহিছে গোটেই খাই দিলে এইবিলাক আছে কথাই মাত্ৰ লৈছে এখন মই ইমান এনেও নাখাওঁ আৰু আপোনালোকক দেখুৱাই আনিছিলোঁ ন যোৱাকালি লিজা অকণমান মেহেন্দি লগাই দিলে মেহেন্দিটো আছিলে সাত পুৰণি যোৱা বছৰ ঈদৰে মোৰ দেখা পাই মনত পৰিলে ভাবিলোঁ লাগিব কিন্তু ইমান লগা নাই ক'লা ক'লা টাইপৰ হৈ গৈছে আৰু মই নালাগে বুলি মানে এৰাই দিলোঁ কিন্তু হয়তো অলপ সময় থাকিলে লাগিলে হয় ভালেই লগাইছিলে তাই মই মোবাইল টিপি টিপি হাত তাত বেকা বেকি কৰি থাকোঁতে অকণমান এৰা বেকা হৈ গ'ল আৰু আজি আজি কি বাৰ হয় আজি সোমবাৰ আজি হৈছে 20 এইটো কি দেখাই আছে এই মাৰ্চৰ মাছ চলি আছে দেখোন এইটো 11 কি চাই আছো এইটো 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 নহয় এইটো নহয় এইটো 24 তাৰিখ আজি কিমান তাৰিখ আজি 25 তাৰিখ আজি ফাকুৱা তাৰপিছত কালি অফিচ বন্ধ আছে পৰহিটো বন্ধ নাই চাগে 26-27 আছে এইটো মা পুৰা হৈয়ে গ'ল আৰু এয়া 11 তাৰিখ নে 12 তাৰিখে 11 তাৰিখে এয়া ন ঈদ তাৰপিছত আজি কাপোৰ কিনিব যোৱা কথা আছিলে কাম চাম কৰি গা পা ধুলোঁ তাৰপিছত এখেতে গা ধুই থাকোঁতে ক'ব গৈছে অ' আজি দেখোন এয়া হয় ফাকুৱা হয় তাৰপিছত আৰু ফাকুৱাত ক'ত দোকান পোহৰ খোলা থাকিব বন্ধ থাকিব ন সেইকাৰণে আৰু যোৱা কেঞ্চেল হ'ল কাইলৈ কি কৰিব কালি কি কালি কি বোকা মৰা নেকি আমাৰ ফালে আমি বোকা মৰা বুলি কওঁ কালিও বোলে যোৱা নহ'ব ৰাইজ কেমদিনা বা নিয়ে পৰহিটো আপোনাৰ অফিচ আছে অফিচৰ পৰা ই মানুহ যে কয় গৰুৰ আগত লাউটো কৰি বজোৱা মোক মানে বুৰ্বক বনাব বিচাৰি আছে আপুনি কাপোৰ চিলাব লাগিব ইমান জ্বলা জ্বলিকৈ নহ'ব দেই গম পাইছেনে নাই সোনকাল কৰিব লাগিব